Hello everyone, welcome to Daiduka. আজি আমি ডিসকাস কৰিম যে আমি নোটস কিয় বনাব লাগে আৰু আমি যদি বনাব লাগে আমি কেনেকৈ বনাম তাৰ পিছত আমি যিবিলাক বনাই পেলাই আমি কেনেকৈ ধৰণে বনাব পাৰিম হেতু আমি ডিসকাস কৰিম তাৰ লগতে মই আপোনালোকক দেখাম যে মই কেনেকৈ নোটস লওঁ বা কেনেকৈ নোটস একচুয়ালি লিখিব লাগে বা মোৰ নোটসখিনি মই নিজৰ নোটসখিনি মই আপোনালোকক শেয়াৰ কৰিম তাৰ পিছত যি আপোনালোকৰ মই কম তাৰ পিছত আমাৰ যি অপিনিয়ন থাকিব আৰু আপোনালোকে কি কৰিব কি নকৰিব এক্সামৰ কাৰণে বেসিক্যালি আমি গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰণে আমি ডিসকাস কৰিম যে তাৰ কাৰণে আপোনালোকে যদি নোটস বনাই কেনেকৈ বনাব ফাৰ্স্ট থিং টু হৈছে যে আমি কিয় নোটস বনাব লাগে why we should make notes আমি নোটস কিয় বনাব লাগে সো আমি তিনটা কাৰণ নোটস বনাব লাগে মেইনলি প্ৰথম কথাটো হ'ল যে আমি যেতিয়া আমি এক্সামৰ ওচৰ যেতিয়া চাপিব বা আমি যেতিয়া ৰিভাইজ কৰিম যেতিয়া আমাৰ সময় হ'ব আমাৰ ৰিভাইজ কৰা টাইমত যাতে আমাৰ সেই নোটসখিনি সহায় হয় আমি তাৰ মানে সেইখিনি দেখি পেলাই আমি যাতে আমাৰ মনলৈ আহে আৰু আমি ৰিভাইজ কৰিবলৈ আমি নোটস কেনেকৈ বনাম যে যিমান পাৰো আমি শৰ্টকৈ লিখিবলৈ চেষ্টা কৰিম আৰু আমাৰ কম সময়ত যাতে লিখি পেলাই শেষ হয় আৰু তাত যদি আমি বেছি কথা লিখিব পাৰোঁ তাৰ মানে আমি যিমানখিনি বস্তু যদি আমি কম সময়ত যদি বেছি বস্তু যদি আমি কম সময়ত ৰিভাইজ কৰিব পাৰোঁ তেতিয়াহ'লে এইটো আমাৰ প্ৰফিট সেইকাৰণে কৈছোঁ যে আমি সদায় ৰিভাইজ কৰিবলৈ নোটছ বনাব লাগে আৰু আমি এনেকুৱা নহয় যে আপোনালোকে লাইন বাই লাইন যিটো দেখিছে সেইটোৱে আপোনালোকে লিখি দিব সো তাৰ কাৰণে মই দেখুৱাম বাৰু মোৰ যিখিনি নোটছ আছে মই সেইখিনি দেখাইছোঁ আসাম হিষ্ট্ৰীৰ ওপৰত যিখিনি নোটছ আছিলে মই অলৰেডি টেলিগ্ৰাম গ্ৰুপত মই ইণ্ডিয়ান হিষ্ট্ৰী নোটছ শ্বেয়াৰ কৰিছোঁ মোৰ হেণ্ড ৰিটেন নোটছ তাৰপিছত এতিয়া তাৰ পিছৰ কথাটো হৈছে আমাৰ অৰ্গেনাইজ হৈ থাকিব বস্তু এটা যেতিয়া আমি নোটছ বনাওঁ কোনোবা এখন নোটবুকত যেতিয়া আমি নোটছ বনাম যে আমি এনেকৈ দেখিলে গম পাম যে এইটো কিহৰ হয় যে এইখন কিহৰ হয় নোটছ এইটো কিহৰ হয় নোটছ তো আমি সেইটো দেখিলে গম পাম বস্তুবিলাক অৰ্গেনাইজ হৈ থাকিব নেক্সটটো হৈছে আমাৰ স্পেচিফিক হ'ব বস্তুবিলাক যেতিয়া আমি নোটছ কৰিম তেতিয়া আমি নোটছ প্ৰিপেয়াৰ কৰিম আমাৰ যিবিলাক কিতাপৰ যিবিলাক লেংগুৱেজ কিতাপৰ লেংগুৱেজবিলাক কি হয় আমাৰ কিতাপৰ লেংগুৱেজবিলাকত আমাৰ বহুত দীঘলকৈ থাকে কেতিয়াবা বা আমাৰ কেতিয়াবা কি হয় বহুত এনেকুৱা কিতাপৰ লেংগুৱেজটো বেলেগ হয় আৰু আমি নোটছ বা আমি ৰিভাইজ কৰিবলৈ যিখিনি আমি লিখিম সেইখিনি আমাৰ সেইটো লেংগুৱেজটো আমাৰ বেলেগ হ'ব আমি সদায় সেইটো নিজে বুজি পোৱাকৈ লিখিলে হ'ল আমি নোটছ যেতিয়া আমি লিখিছোঁ আমি সদায় নিজে বুজি পোৱাকৈ লিখিলে হ'ল আপোনালোকে তাত লাগিলে যিয়ে আপোনালোকে শ্বৰ্ট নোটছ ইউজ নকৰক বা যিয়ে ট্ৰিক ইউজ নকৰক বা যিয়ে চিম্বল ইউজ নকৰক সেই চিম্বলটো বা সেই ট্ৰিকটো আপুনি নিজে বুজি পালেই হ'ল সো আমি নোটছ সদায় আমি নিজৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ নিজে ৰিভাইজ কৰিবলৈ প্ৰিপেয়াৰ কৰোঁ লাগিলে আপোনালোকে য'তে প্ৰিপেয়াৰ নকৰক এতিয়া নোটছ বনাবলৈ মেইনলি দুটা টাইপৰ আছে এটা হৈছে আপোনালোকৰ হেণ্ড ৰিটেন আৰু এটা হৈছে আপোনালোকৰ ডিজিটেল হেণ্ড ৰিটেনটো মানে হৈছে পেন এণ্ড পেপাৰ কলম আৰু পেপাৰ লৈ ল'লে তাৰপিছত আপোনালোকে নোটছ বনালে হৈ গ'ল নেক্সটটো হৈছে ডিজিটেলটো কথা এতিয়া ক'লেতো শেষ নহ'ব বাট ষ্টিল মই কৈ দিছোঁ যে ডিজিটেল মানে হৈছে আপোনালোকে মোবাইল ফোনত হওক লেপটপত হওক বা আপোনালোকৰ টেবলেটত হওক য'তেই নহওক লাগিলে আপোনালোকে তাত বনাব পাৰে আৰু সেইটো বনাবলৈ আপোনালোকৰ কি হৈছে 4টা এপ মই চিলেক্ট কৰিছোঁ যিকেইটা মই নিজে পাৰ্চনেলি ইউজ কৰোঁ এটা হৈছে ওৱান নোট বুলি এটা আছে এইটো হৈছে মাইক্ৰ'ছফ্টৰ আৰু এটা হৈছে এভাৰ নোট তাৰপিছত হৈছে নোশ্যন এটা আৰু এটা হৈছে ৱৰ্ডটো আৰু কি মাইক্ৰ'ছফ্ট ৱৰ্ডৰ কথা কৈছোঁ চ' চবতকৈ চিম্পলিয়েষ্টটো হৈছে মাইক্ৰ'ছফ্ট ৱৰ্ড চ' ৱৰ্ডটো আপোনালোকে ল'লে তাত ধুনীয়াকৈ টাইপ কৰি গ'লে হ'ল মোবাইল হওক লেপটপ হওক যি টেবলেট নহওক লাগিলে চবতে এই গোটেই তিনিটা ইউজ কৰিব পাৰিব আৰু গোটেই তিনিটা ফ্ৰী হয় কোনো পে' কৰিব দৰকাৰ নাই গোটেই তিনিটা ফ্ৰীলি আপোনালোকে ইউজ কৰিব পাৰিব এতিয়া আমি ইয়াৰ বিষয়ে ডিটেইল ভিডিঅ' যদি আপোনালোকক লাগে যে ডিজিটেলি আমি কেনেকৈ নোটছ বনাব পাৰোঁ তো তাৰ ওপৰত মই দেখাম যে মোৰ ডিজিটেল নোটছ মই শ্বেয়াৰ কৰি দিছোঁ এইখিনি হৈছে মোৰ ডিজিটেল নোটছ এই হৈছে ছুপ্ৰিম কোৰ্টৰ এইটো ছেকেণ্ডটো হয় চ' ইয়াত ৰিটছ আছে তাৰপিছত আপোনালোকৰ জুৰিডিকশ্যন আছে জুডিচিয়েল ৰিভিউ আছে তাৰপিছত ইমানখিনি আপোনালোকক ডিটেইলছত বাৰু দৰকাৰ নাই বা ষ্টিল মই দেখাইছোঁ তাৰপিছত আমাৰ যি ছায়েন্সৰ নোটছ আছিলে এইখিনি বহুত আগতে বনোৱা এইটো ছায়েন্সৰ নোটছ হয় এইখিনি মই ডিজিটেলি বনোৱা মানে ইয়াতে মই লিখা হয় এইটো টাইপ কৰা নহয় চ' ডিজিটেল নোটছ মই অলৰেডি যিখিনি মই ইণ্ডিয়ান হিষ্ট্ৰী আপোনালোকক নোটছ শ্বেয়াৰ কৰিছোঁ সেইখিনি ডিজিটেল নোটছেই হয় চ' মই সেইখিনি ইয়াৰ পৰাই শ্বেয়াৰ কৰিছোঁ আপোনালোকক চ' এইখিনি মই আৰু দেখাই দিছোঁ যে এইখিনি আমাৰ হৈছে ছায়েন্সৰ নোটছ চ' মেইনলি আপোনালোকক যদি ডিজিটেল নোটছ যদি কোনোবাই প্ৰিপেয়াৰ কৰে আৰু তাৰ ওপৰত যদি কিবা ভিডিঅ' লাগে তেতিয়াহ'লে মোক ক'ব সেইটো মই ছেপাৰেট ভিডিঅ' এটাত ডিছকাছ কৰিম এতিয়া আমি আহিছোঁ পেন এণ্ড পেপাৰ যে আমি কাগজ আৰু কলম লৈ কেনেকৈ আমি নোটছ প্ৰিপেয়াৰ কৰিব পাৰোঁ কাগজ আৰু কলম লৈ হৈছে প্ৰথমে আপোনালোকে কি কৰিব পাৰে চিম্পল নোটবুক ল'ব পাৰে যেনেকৈ এখন নোটবুক হৈছে যিয়ে নোটবুক নহওক লাগিলে এনেকুৱা নোটবুক ল'ব পাৰে আৰু নোটবুকখন লৈ পেলাই আপোনালোকে চিম্পলি লিখি গ'ল ধুনীয়াকৈ লিখি গ'ল তাৰপিছত নহ'লে আৰু এটা কাম কৰিব পাৰে যদি অৰ্গেনাইজ কৰিব বিচাৰে নিজৰ নোটছখিনি কামটো হৈছে কি A4 সাইজৰ পেপাৰ ল'ব পাৰে A4 সাইজৰ পেপাৰ আপোনালোকৰতো কিনিবলৈ পায় সেইবিলাক লৈ ল'ব এটা পেজত কিমানকৈ লয় বা এটা বাণ্ডেলত কিমানকৈ লয় আপোনালোকে চাই ল'ব চ' সেইটো কিনাৰ পিছত আপোনালোকৰ এনেকুৱা ষ্টিক ফাইল লৈ ল'ব নহ'লে ষ্টিক ফাইল নল'লেও আপোনালোকে আৰু এটা বস্তু ল'ব পাৰে সেইটো হৈছে L-shape ফ'ল্ডাৰ বুলি কয় তাৰমানে এই ষ্টিক ফাইলটোৱেই বেচিকেলি কিন্তু ইয়াৰ এটা ছাইডৰ পৰা এনেকৈ তলৰ ফালৰ পৰা বন্ধ হৈ থাকিব তো সেইটো কি হ'ব ওপৰৰ পৰা আপুনি ভৰাই যাব লাগিব এইটো L-shape ফাইল বুলি কয় চ' এইটো নহ'লেও ষ্টিক ফাইল লৈ ল'ব পাৰে একেটাই কথা দুইটা আল্টিমেটলি একেই প্ৰাইচ হয় 10 টকাই ল'ব তাৰপিছত ইয়াত আপোনালোকে এনেকৈ এখন ভৰাই পৰাই লিখি যাব এনেকৈ লিখিলে কি হয় আমি যদি পিছত যদি আমি কিবা কিবি নোট এড কৰিব বিচাৰোঁ তেনে ক্ষেত্ৰত আমাৰ লাভ হয় যেতিয়া ইয়াত যেনিবা মই আৰু কিবা এটা লিখিব বিচাৰিছোঁ ইয়াতেই
যে মই ইয়াৰ পাছত লিখিব বিচাৰিছোঁ চ' ইয়াৰ পাছততো মই অলৰেডি নোটবুক হোৱা হ'লেতো মই এখন ইয়াত কাগজ ভৰাব নোৱাৰিলোহেঁতেন কিন্তু ইয়াত মই এতিয়া কাগজ ভৰাব পাৰিম চ' এইখিনি নোটছ হৈছিলে মোৰ এইখিনি মই এনেকৈ বনোৱা তাৰপিছত মই এতিয়া আছাম হিষ্ট্ৰী নোটছটো মই দেখাইছোঁ আছাম হিষ্ট্ৰী মোৰ নোটছ হৈছে এইখন বাকী এতিয়া পেন এণ্ড পেপাৰ কথাটো ক'লোঁ যে আপোনালোকে এনেকৈ ল'ব পাৰিব পেন এণ্ড পেপাৰ লৈ পেলাই আপোনালোকে নোট বনাব পাৰিব বা আপোনালোকে এল চেপ ফ'ল্ডাৰ লৈ ল'লে বা আপোনালোকে ষ্টিক ফাইল লৈ ল'লে চিম্পল ৱেত আপোনালোকে পেন এণ্ড পেপাৰ লৈ বনাব পাৰিব এতিয়া মই দেখাইছোঁ যে মই কেনেকৈ নোটছ বনাইছিলোঁ বা কেনেকৈ একচুৱেলি বনাব লাগে যি আপোনালোকৰ গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰণে একচুৱেলি এতিয়া যদি আপোনালোকৰ কাৰোবাৰ একেবাৰে টাইমটো কম আছে যিহেতু আমি এক্সাম হ'বলৈ আৰু 2 মাহ আছে বুলি ধৰি লৈছোঁ সেই 2 মাহৰ ভিতৰত নোটছ বনাই প্ৰিপেয়াৰ কৰাটো পচিবল নহয় সেইকাৰণে নোটছ বনাব কোনো দৰকাৰ নাই কিন্তু যদি আগৰ পৰা কোনোবাই নোটছ বনাই আছে বা ফাৰ্ডাৰ কিবা এক্সামৰ কাৰণে আপোনালোকে যদি নোটছ বনাব বিচাৰিছে তেতিয়াহ'লে এনেকৈ বনাব পাৰে ইমান টাইম ৱেষ্ট কৰি লাভ নাই পাৰিলে বেলেগ ক'ৰবাৰ পৰা নোটছ ল'বলৈ ট্ৰাই কৰক মইতো ফ্ৰীকৈ দিয়ে দিছোঁ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব এতিয়া ছাপ'জ হিষ্ট্ৰী ইয়াত বহুত লেংগুৱেজ ষ্টাৰ্ট হৈছে তাৰপিছত মই গম পালোঁ যে ইয়াত মহিৰংগ দানৱ দানৱ ডাইনেষ্টি ফাৰ্ষ্টত ষ্টাৰ্ট হ'ল তো মই ইয়াৰ পৰা হিষ্ট্ৰীটো ষ্টাৰ্ট কৰিলোঁ দানৱ ডাইনেষ্টি দেন মহিৰংগ দানৱ তো মই ইয়াত লিখি থকা নাই যে মহিৰংগ দানৱ ফাউণ্ডাৰ আছিলে এনেকৈ চেণ্টেঞ্চত লিখি থকা নাই মই ডাইৰেক্ট লিখিছোঁ যে ইমান মহিৰংগ দানৱ তাৰমানে মই গম পালোঁ যে দানৱ ডাইনেষ্টিৰ মহিৰংগ দানৱে কি কৰিছিলে ফাউণ্ড কৰিছিলে স্থাপন কৰিছিলে তাৰপিছত ইয়াৰ পিছত কোন আহিলে ইয়াত লিখিছোঁ তাৰপিছত ইয়াত কোনে কাক মাৰিলে ইয়াত এনেকৈ লিখিছোঁ শ্বৰ্ট ফৰ্মত লিখিছোঁ তাৰপিছত বৰ্মন ডাইনেষ্টি আহিলে এতিয়া বৰ্মন ডাইনেষ্টি ইয়াততো ঢেৰখিনি আছিল লিখিবলগীয়া চ' ইয়াততো ঢেৰ আছিলে ইমানখিনি মই লিখি থকা নাই যে বৰ্মন ডাইনেষ্টি আহিলে বৰ্মন ডাইনেষ্টি ইয়াৰ পৰা ষ্টাৰ্ট হৈছে তাৰপিছত কোন আহিলে আমি সেইটো লিখিছোঁ কিবা স্পেচিয়েলিটি আছিল সেইটো লিখিছোঁ বা এইখনৰ পিছত যেতিয়া মোৰ এইখন পঢ়ি হৈ গৈছিলে এইখন পঢ়ি যেনিবা হৈ গ'ল আপোনাৰ এইখন পঢ়ি হৈ যোৱাৰ পিছত আপুনি কি কৰিব বেলেগ এখন কিতাপ পঢ়িলে সেই কিতাপখনত যদি আপুনি কিবা এক্সট্ৰা ইনফৰ্মেশ্যন পায় তো তেনেকৈ মই ইয়াত এড কৰি গৈছোঁ যেনেকৈ ৰাল অফ ফিটছ আহিছিলে ভিজিটেড কৰিছিলে চ' এইবিলাক বস্তু এনেকৈ মই এড কৰি গৈছিলোঁ তাৰপিছত ইয়াৰ লগত ৰিলেটেড হয় আৰু কিবা যদি এড কৰিবলগীয়া থাকে মই এইফালে এড কৰি গৈছিলোঁ চ' গোটেই এই পেজটোত চাওক এই গোটেই পেজটোত এইটো পেজ আৰু এইটো পেজ এই গোটেই পেজটোত আছাম হিষ্ট্ৰী কমপ্লিট সোমাই আছে যদি মই ৰিভাইজ কৰিব বিচাৰোঁ এই গোটেই পেজটোতে সোমাই আছে ইয়াৰ পৰা ইয়ালৈ তাৰপিছত নেক্সট আৰু এইটো পেজ ইয়াৰ পৰা ইয়ালৈ কমপ্লিট আছাম হিষ্ট্ৰী এই পেজটোতে সোমাই আছে তাৰপিছত মই ফেষ্টিভেল ইয়াত চিম্পলকৈ লিখিছিলোঁ যে কাৰ কি ফেষ্টিভেল আছে বা ইয়াত ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আছিলে চ' এনেকুৱা ধৰণৰ কিছুমান মই নোটছ বনাইছিলোঁ এইখিনি বহুত আগতেই বনোৱা বাৰু নোটছখিনি চ' কথাটো তেনেকুৱা যদি আপোনালোকে এনেকুৱা 1 ডে এক্সামৰ প্ৰিপেৰেশ্যন কৰিছে তো তেতিয়াহ'লে চিম্পল ৱেইট 1 লাইনাৰ হিচাপে আপোনালোকে নোটছবোৰ প্ৰিপেয়াৰ কৰিব তাৰপিছত মই এনেকৈ কাৰেণ্ট এফেয়াৰ্ছৰ নোটছো বনাইছিলোঁ আগতে তো মই ইয়াতো দেখাই দিছোঁ যে কাৰেণ্ট এফেয়াৰ্ছ নোটছো বনাবলৈ ইমান হেৰি কৰিবলগীয়া একো নাই জাষ্ট লিখি গ'লে হ'ল যাত যিটো তাত কৈছে ছাপ'জ মই ইয়াত কোনোবা এটা দেখাইছোঁ ইয়াত আছে এইটো এনেকুৱা ফেষ্টিভেলটো পালে চ' মেইনলি তাত কুৱেশ্যনটো এইটো আহিব যে এইটো ফেষ্টিভেল কাৰ লগত ৰিলেটেড চ' ওৱানছোৱা ফেষ্টিভেল তিৱা কাৰ্বি আংলং চ' এনেকৈ মই চিম্পল ৱেইট লিখিছিলোঁ চ' এইখিনি এনেকৈ নোটছ আছে এইখিনি বাৰু এতিয়া আপোনালোকক দি লাভ নহ'ব কিন্তু যিখিনি ষ্টেটিক যিখিনি নোটছ আছে মই অলৰেডি দিছোঁ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'ব আৰু এইখিনি হৈছে আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ যিখিনি আপোনালোকৰ 2021 হয় এইখিনিতো আপোনালোকৰ নাহে এতিয়া এইখিনি কোনো দৰকাৰ নাই বাৰু এতিয়া কথাটো হ'ল যে আপোনালোকে যদি নোটছ বনাব লাগে যদি আপোনালোকৰ কম সময় আছে তেতিয়াহ'লে নোটছ নবনাব যদি নোটছ বনাব লাগে তেতিয়াহ'লে কেনেকৈ বনাব চিম্পল ৱেত বনাব দুটা ডিজিটেল হওক বা পেন এণ্ড পেপাৰ হওক দুইটা ৱেত বনাব পাৰে মই অলৰেডি কৈছোঁ ডিজিটেলৰ বস্তুটো অলপ বেলেগ হয় ডিজিটেলটো কেনেকৈ বনাব লাগে যদি তাৰ ওপৰত ভিডিঅ' লাগে সেইটো ক'ব পেন এণ্ড পেপাৰ লৈ চিম্পলকৈ লিখি যাওক তাৰপিছত বৰ বেছি কপি পেষ্ট নকৰিব নিজৰ ভাষাৰে এটা লাইনত 1 লাইনাৰ হিচাপে লিখি যাওক আৰু দীঘল নোটছ বনাই পেলাই টাইম ৱেষ্ট নকৰিব যদি আপুনি গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰণে স্পেচিয়েলি প্ৰিপেয়াৰ কৰি আছে বাট আপোনাৰ যদি টাৰ্গেটটো সেইটো তেতিয়াহ'লে দীঘলকৈ নোটছ বনাই এগাল লিখি পেলাই কোনো লাভ নাই আপোনালোকৰ সেইটো টাইম ৱেষ্ট হ'ব যিমান পাৰে নোটছখিনি বেলেগৰ পৰা ল'বলৈ চেষ্টা কৰক আৰু যিমান পাৰে নিজে পঢ়ি পেলাই ৰিভাইজ কৰিবলৈ চেষ্টা কৰক তাৰ পৰা নোটছ সেইখিনিতে বনাব আপুনি যিখিনিত আপোনাৰ দৰকাৰ হৈছে যে মই এইখিনি ৰিভাইজ কৰিবলৈ মোক নোটছৰ দৰকাৰ হ'ব যদি আপুনি এনেকুৱা লাগিছে যে মই ৰিভাইজ কৰিবলৈ কোনো নোটছৰ দৰকাৰ নাই মই অলৰেডি যিটো মোৰ চ'ৰ্চেছ আছে যিটো মোৰ PDF আছে মই তাৰ পৰাই ৰিভাইজ কৰিব পাৰিম তেতিয়াহ'লে নোটছ বনাবলৈ কোনো দৰকাৰ নাই মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিছোঁ বা মই যিখিনি এতিয়ালৈকে ক'লোঁ সেইখিনি আপোনালোকৰ একো ডাউট থাকি যোৱা নাই চব ডাউট আপোনালোকৰ ক্লিয়াৰ হৈছে আৰু যদিহে আপোনালোকৰ কিবা থাকে তেতিয়াহ'লে কমেণ্টত জনাব মই ডাউটটো ক্লিয়াৰ কৰিবলৈ ট্ৰাই কৰিম চ' থেংক ইউ ফৰ ৱাচিং এভৰিৱান